নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোক? আশা কৰোঁ সকলোৰে ভালে আৰু আপোনালোকৰ আশে পাশত ময়ো ভালে আছোঁ। মই ৰিচেণ্টলি ভিডিঅ' এটা কৈছিলোঁ যে মই মানে গগাঁৱত সোমাইছিলোঁ, 10 তাৰিখে ফেজ আছিলে গগাঁৱত, আৰু তাৰে মই ভিডিঅ' এটা আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। কিবা যদি ভুল কাৰণে মোক ক্ষমা কৰিব। মই মানে মোৰ ৰুমত থাকোঁ বৰ্তমান। মই ৰুমৰ পৰা মই প্লেন বনাই যোৱা নাছিলোঁ যে মই আজি ভিডিঅ' বনাব নোৱাৰিম, সেইকাৰণে মই ৰুমৰ পৰা ষ্টাৰ্ট কৰা নাছিলোঁ। মই কলেজৰ বাহিৰে বাহিৰে ঘৰলৈ গৈছিলোঁ, সেইকাৰণে মই পটককৈ সোমালোঁ গগাঁৱত। তেনেকৈ সৰুকৈ বনাইছিলোঁ ভিডিঅ'টো, আৰু 2টা ক্লিপ মই বেলেগৰ পৰা লৈছিলোঁ। একে গগাঁৱত কি কি হ'ল ফেচা চা তেনে নাচ গান সেইবোৰকে দেখাই আছোঁ। ভিডিঅ'টো চাই থাকক। सब्सक्राइब करो, वो जो लाल वाला बटन है उसके साथ सूर्य नमस्कार करो या फिर अनुलोम विलोम, मुझे नहीं पता, बस क्लिक हो जाना चाहिए। Thank you.
ए रहा नहीं जाता, तड़प ही ऐसी है ना। नहीं, सुके, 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 सुके।